কি খবৰ ভালনে আপোনালোকৰ আশা কৰোঁ খবৰ ভালে আৰু আমাৰ খবৰ বৰ্তমান ভাল চলি আছে আৰু আজি আহিছোঁ এটা টপিকৰ ওপৰত ভিডিঅ' বনাম বুলি ভাবিছিলোঁ যিটো আপোনাৰ আমাৰ ইলেক্ট্ৰিক কেটেল হয় ইলেক্ট্ৰিক কেটেলৰ কি কৰিব পাৰি ইলেক্ট্ৰিক কেটেলটো ব্যৱহাৰ কৰি আমি সেইটো জনাবলৈ বিচাৰিছোঁ মই আজি আৰু ফাৰ্ষ্ট টাইম জনাইছোঁ মই এইটো হয় ইলেক্ট্ৰিক কেটেলটো বহুত দিনেই হ'ল কিনিবৰ কাৰণে আৰু এইটো পিগনৰ হয় এইটো মই ফ্লিপকাৰ্টৰ পৰা লৈছিলোঁ আৰু ইয়াৰ মই অফাৰত পাইছিলোঁ এইটো 485 টকাত লৈছিলোঁ মই আৰু এইটো কিনিবৰ এতিয়া মোৰ মোটামুটি 2 বছৰমান হ'ল ঠিক আছে 2 বছৰ হ'ল এতিয়ালৈকে মই একো প্ৰব্লেম পোৱা নাই এইটো খুব ভাল হয় কোৱালিটিটো আৰু এতিয়াও মই ব্যৱহাৰ কৰি আছোঁ খুব ধুনীয়া হয় পানী যদি মই একেবাৰে উতলি কিনে হাই ফ্লেমত উতলাই পেলাই থৈ দিওঁ তেতিয়ালে এইটো মোটামুটি 3 ঘণ্টা 4 ঘণ্টালৈ পুৰা গৰম হৈ থাকে পানীটো ঠাণ্ডা পৰি নাযায় আৰু এইটো মেটেলটো ষ্টিল হয় দেখিছে এইটো ষ্টিলৰ হয় আৰু আমি যেনেকৈ প্লাষ্টিকবিলাক ইউজ কৰিলে অলপ অসুবিধা হয় বা সৰু বাচ্চাৰ কাৰণে একেবাৰে অসুবিধা হয় সেইকাৰণে এইটো মই সুবিধাজনক বুলি ভাবিয়ে মই লৈছিলোঁ আৰু লৈছোঁ যদিও কিন্তু বস্তুটো বহুত ভাল হয় মই বহুত ভাল ফল পাইছোঁ এইটো ব্যৱহাৰ কৰি সেই ভাবিলোঁ আজি আপোনালোকক দেখাই দিওঁ আৰু এইটো যিটো লাইট দেখিছে এই লাইটটো যেতিয়া আমি কাৰেণ্টত দি দিম ন এই কাৰেণ্টটো দিয়াৰ পাছত লাইটটো আমাৰ জ্বলি উঠে ৰঙা হয় আৰু যেতিয়া পানীটো পুৰা উতলি গৰম হৈ যায় গৰম হৈ যোৱাৰ পাছত আমাৰ ইয়াৰ লাইটটো নিজে নিজে অফ হৈ যায় আৰু এখন প্লেট হয় এইখন প্লেট আৰু এইটো কানেকশ্যন ঠিক আছে আৰু ইয়াতে আপুনি কি ব্যৱহাৰ কৰিব পাৰে মানে কেতিয়াবা হঠাৎ আপোনালোকৰ চিলিণ্ডাৰ শেষ হৈ গ'ল আৰু চিলিণ্ডাৰ আনিবলৈ যোৱা মানুহ নাই বা ষ্টকত চিলিণ্ডাৰ নাই তো তেনেকুৱা পৰিস্থিতিত আমি কি কৰিব পাৰোঁ তেনেকুৱা পৰিস্থিতিত আমি কৰিব পাৰোঁ যে যদি গাখীৰ আছে আমাৰ গাখীৰ আহিছে গাখীৰ উতলাব লাগে তো গাখীৰখিনি ইয়াতে দি পেলাই উতলাব পাৰোঁ ঢাকনিখন এনেকৈ জাষ্ট খুলি থ'ব লাগিব আৰু বস্তুটো উতলি আহিব যিহেতুকে তো এইটো উতলি আহিব কাৰণ পানী যেতিয়া গাখীৰটো দিম গাখীৰটো উতলি আহিব গতিকে ঢাকনিখন আমি খুলি থৈ দিব লাগে ঢাকনিখন খুলি থৈ পেলাই এইটো আমি উতলাব পাৰোঁ টিপছ 1 গ'ল আৰু নেক্সট টিপছ 2 নম্বৰ আমি কণী কেতিয়াবা বইল কৰি খাবলগীয়া হয় তো কণী বইল কৰিব পাৰোঁ এইটোত আমি একেবাৰে সহজতে কণী বইল কৰি খাব পাৰোঁ কণী হওক আলু হওক বইল কৰি পেলাই খাব পাৰোঁ নম্বৰ 3 আমি মেগী যিটো আমাৰ জেনেৰেলি সৰু বাচ্চাবিলাকেও খাই ভাল পায় বা আমি খায়ো ভাল পাওঁ ডাঙৰৰ কাৰণে সুবিধাজনক আমাৰ কাৰণে সুবিধাজনক আৰু এই মেগী ইয়াতে আমি বইল কৰি পেলাই খাব পাৰোঁ নম্বৰ 3 গ'ল নম্বৰ 4 এটা ইণ্টাৰেষ্টিং আপোনালোকক মুভমেণ্ট জনাওঁ আমি এবাৰ বাহিৰত গৈছিলোঁ ভিডিঅ'ত নিশ্চয় আপোনালোকে গমেই পাইছে তো প্ৰিয়াংশু যেতিয়া সৰু আছিলে বহুতখিনি আৰু তেতিয়া মানে বাহিৰৰ খাদ্য একেবাৰে খাব ইচ্ছা নকৰে আৰু ভাত আৰু য'ত গৈছিলোঁ তাত আমি ভাতো নাপাওঁ মহাৰাষ্ট্ৰত গৈছিলোঁ আৰু চ' সেইকাৰণে মানে কি হয় তাৰ কাৰণে অকণমান মানে 1 কেজিমান চাউল কিনি আনিছোঁ আনি পেলাই এইখিনি অকণমান হওক সিজাই ইয়াতে আমি বইল কৰি পেলাই তাক খুৱাইছিলোঁ মানে কি ইয়াতে আপুনি ভাতো বনাব পাৰে বেছি পৰিমাণৰ নহয় অলপ পৰিমাণৰ আপুনি ভাত বনাই কিনেও খাব পাৰে একেবাৰে সুবিধাজনক হয় বস্তুটো মই সেইকাৰণে ভাবিলোঁ আপোনালোকৰ সহায় হয় বুলি মই জনাই দিলোঁ আৰু এয়া জনাই দিলোঁৱে আপোনালোকক গতিকে আপোনালোকে যদি কেতিয়াবা মানে কি ইমাৰ্জেঞ্চিৰ ক্ষেত্ৰত এইটো আপুনি ব্যৱহাৰ কৰিব পাৰে এইটো খুব ধুনীয়া আৰু এতিয়া শুনিবলৈ পাইছোঁ ইলেক্ট্ৰিক কুকাৰ ওলাইছে কুকাৰটো আৰু হ'লে কোনো কথাই নাই ন কাৰেণ্টটো ডাইৰেক্ট লগাই দিলোঁ লগাই দি কুকাৰত চিটি মাৰিলোঁ ভাত হৈ গ'ল তো মই এইটো কিনি মই বহুত ডেভেলপ হৈছোঁ আৰু এইটোৰ সহায়ত মই বহুতখিনি হেল্প পাইছোঁ যেনে মই কেতিয়াবা কণী বইল কৰি খাব পাৰোঁ ইয়াতে বা মেগী বনাই কিনে খাব পাৰোঁ বা সৰু বাচ্চা সৰু বাবু সৰু আছে যদিকে তাক কেতিয়াবা ভাতৰ প্ৰয়োজন হয় গেছ হঠাৎ চিলিণ্ডাৰ শেষ হৈ গ'ল তাক ভাত খুৱাব নোৱাৰোঁ বা চিলিণ্ডাৰ ষ্টকত নাথাকে কেতিয়াবা চিলিণ্ডাৰৰ গাড়ী নাহে তেতিয়াও অসুবিধা হৈ যায় আৰু তেনেকুৱা এটা সময়ত আমি এইটো ব্যৱহাৰ কৰিব পাৰোঁ আমাৰ মানে কি ৰাইচ কুকাৰ যেনেকুৱা ধৰণৰ এইটো ইলেক্ট্ৰিক কেটেলটো ঠিক তেনেকৈ সৰু সুৰা বস্তু কিছুমান ব্যৱহাৰ কৰি পেলাই আমি খাব পাৰোঁ আৰু আপোনালোকে যদি ল'ব বিচাৰে এইটো ফ্লিপকাৰ্ট আমাজন যিকোনো এইটো পাই যাব বা দোকানত গ'লেও কিনিবলৈ পাই যাব আৰু যদি লিংকটো লাগে মোক জনাব মই আপোনালোকক দেখাই দিম লিংকটো আৰু ভিডিঅ'টো চাই কেনেকুৱা হৈছে এবাৰ ভাল লাগিছেনে নাই বাৰু কমেণ্ট কৰি জনাব কমেণ্ট ছেকশ্যনত আৰু ভিডিঅ'টো চাই যদি আপোনালোকক ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰেই নাপাহৰিব আৰু যিহেতুকে 15 আগষ্ট আহি আছে সেইবাবে আগতীয়াকৈ স্বাধীনতা দিৱসৰ শুভেচ্ছা জনালোঁ হেপী ইণ্ডিপেণ্ডেন্স
ইণ্ডিপেণ্ডেন্স ডে। ধন্যবাদ, আজিলৈ আহিছোঁ, বাই বাই। আৰু লগ পাম আপোনালোকক এটা নতুন ভিডিঅ'ৰ সৈতে, এতিয়ালৈ বাই বাই।